Hello everyone, welcome back to the channel. আপোনালোকলৈ এটি খুবেই ধুনীয়া ব্লগ আজি লৈ আহিছো। থাম্বনেইলটো দেখি নিশ্চয় গমেই পাইছে, হয় আমি গৈ আছো কনকা দা ভিলেজ ৰিজৰ্ট। বহুত দিনৰ পৰাই শুনি আছিলো ঢেকিয়াজুলিৰ ওচৰত বুলি, সেই কাৰণে আমি গুগল মেপ প্ৰেছ কৰি পেলে ঢেকিয়াজুলিৰ পৰা সোমাই যোৱা বাটটোৱেদি আহিলো, কিন্তু ইমান বেছি দূৰ সোমাই আহিব লগা হৈছে, মানে সন্দেহেই লাগি গৈছিলে হয় নে নহয়। অৱশেষত অৱশ্যে আমি আহি পাই গ'লো কনকা দা ভিলেজ ৰিজৰ্ট। সাইনবোৰ্ডখন দেখাৰ পিছতহে অকণমান সকাহ পাইছিলোঁ। বহুত দূৰলৈকে কোনো ধৰণৰ সাইনবোৰ্ড নাছিলে, খালি গুগল মেপৰ ভৰসাতে আমি ইমান দূৰ আহি গ'লোঁ। আহি অৱশেষত আমাৰ গন্তব্যস্থান পাইছোঁহি আৰু অলপ দূৰ আছে, আপোনালোকে ভিডিঅ'টো চাই থাককচোন বাৰু। ফাইনেলি আমি আহি পাই গ'লোঁ ৰিজৰ্টখনত। সম্পূৰ্ণ সেউজীয়া পৰিৱেশৰ মাজত খুবেই ধুনীয়া ঠাই হয়। এইখিনিতে মই কথা এটা কৈ থওঁ আপোনালোকক, ঘূৰি যাওঁতে আমি ওৰাং হৈ পেলাই ঘূৰি গৈছিলোঁ। ৰিজৰ্টখনৰ পৰা ওৰাঙলৈ পোনে পোনে যোৱা ৰাস্তাটো দি গ'লে বেছি সুবিধা হয় আমাৰ। তেতিয়া মানে একেবাৰে মঙলদৈৰ পৰা তেজপুৰলৈ যোৱা যিটো হাইৱে আছে তাত উঠে গৈ সেই ৰাস্তাটো চিধাই গৈ, গতিকে সেইফালেদি গ'লে আমাৰ বেছি সুবিধা হয়। নগাঁৱৰ পৰা যোৱা মানুহবিলাকৰে হওক বা গুৱাহাটীৰ পৰা অহা মানুহবিলাকৰে হওক, ওৰাং হৈ গ'লে বেছি সুবিধা হয়। ফাইনেলি আমি আহি পাই গ'লোঁ কনকা দা ভিলেজ ৰিজৰ্ট। কিমান দূৰ যে সোমাব লগা হৈছে ঢেকিয়াজুলিৰ পৰা, ধিয়া শুই গ'লে মোৰ কোচতে। মানে ৰাস্তাটো হয়নে নহয় সেইটোও সন্দেহ লাগি গৈছিলে, কিন্তু গুগল মেপত মাৰি থোৱা আছিলে, তেনেকেই আহি আছিলোঁ। আধা ঘণ্টাতকৈও বেছি আমি সোমাই আহিছোঁ ঢেকিয়াজুলিৰ পৰা। ফাইনেলি যেনিবা আহি পালোহি, এতিয়াহে অকণ ৰিলেক্স ফিল হৈছে। ব'লক আমি ভিতৰলৈ সোমাই যাওঁ, আমাৰ লগতে আপোনালোকেও চাবলৈ পাব কি কিনো আছে ভিতৰত। সময় কিন্তু যথেষ্ট হৈ গৈছে, প্ৰায় 2টা বাজিবৰ হ'ল এতিয়া। উপায় নাই, আহি পালোঁ আৰু যেনে তেনে। ব'লক। পুৰা চাহ বাগানৰ মাজত, মানে দা ভিলেজ ৰিজৰ্ট বুলি কৈছে যিহেতু, একদম গাঁৱলীয়া পৰিৱেশ। এয়া এণ্ট্ৰেঞ্চটো এইফালেদি আছে বুলি কৈছে। কাৰ পাৰ্কিংটো দেখুৱালোৱে আপোনালোকক। এয়া চাওক চাহ গছ, পুৰা চাহ বাগানৰ মাজত আছে আৰু ভিতৰত পুৰা মিউজিক বজাই থৈছে, গতিকে ভইচ অভাৰেই কৰিবগৈ লাগিব লাষ্টত গৈ। এতিয়া যিমান পাৰোঁ আমি ভিতৰলৈ সোমাই গৈ আছোঁ। মিষ্টাৰ শৰ্মা আগে আগে গৈ আছে। বহুত ডাঙৰ এৰিয়া হ'ব, যিমান পাৰোঁ দেখুৱাম বাৰু। ডে ভিজিটৰ্ছ ডেস্ক, ৰুম বুকিংছ, ৰেষ্টুৰেণ্ট, বাৰ, ছুইমিং পুল, ৱাছৰুম। আচ্ছা, ডে ভিজিটৰ্ছ ডেস্ক সেইফালে গৈ পেলাই মানে এইফালে আহিব লাগিব ন, টিকেট চিকেট ল'ব লাগিবতো, তাৰপিছতহে এইফালে আহিব পাৰিম। আছে আছে, চব আছে। এয়া কপৌ ফুল, গাড়ী আছে ক'ত। আমি আহি গ'লোঁ টিকেট কাটিবৰ কাৰণে। যিহেতু ডে আউটিং কৰিবলৈ হ'লে এটা টিকেট কাটিব লাগিব, আৰু টিকেটটোৰ দাম হৈছে 249 বুলি লিখা আছে, কনকা ডে পাছ। কিন্তু যদিও 249 লিখা আছে, পাৰ পাৰ্চন আমাৰ পৰা 262কৈ লৈছে। কি হিচাপত লৈছে নাজানো, হয়তো এক্সট্ৰা কিবা চাৰ্জ থাকিব পাৰে বা টেক্স চেক্স লৈ পেলাই হ'ব পাৰে। 262 টকাকৈ লৈছে এজনৰ। আৰু এয়া 459ত আনলিমিটেড বুফে ছিষ্টেম, কোনোবাই খালে খাব পাৰে যিমান খায়। আৰু লগতে এয়া কি এক্টিভিটিছ আছে সকলো ইয়াত মেনশ্যন কৰা আছে। আৰ্চাৰীৰ পৰা আৰম্ভ কৰি, টেবল টেনিছৰ পৰা আৰম্ভ কৰি, ব'টিঙৰ পৰা আৰম্ভ কৰি, যোনে যি কৰে সকলোবিলাক কিন্তু পেইড এক্টিভিটিছ হয়। আৰু এয়া আমি সোমাই গৈছোঁ কনকা ডে আউটিঙৰ পাৰ্টটোৰ ফালে, আৰু ভিতৰলৈ গৈ আপোনালোকক দেখুৱাম কি এক্টিভিটিছনো কৰিব পাৰি আৰু ক'ত কিমান পইচা লয়, কেনেকৈ কি কৰিব লাগে, গোটেইখিনি দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকক। কমপ্লিট মানে amidst নেচাৰ, আৰু এৰিয়াটো বহুত ডাঙৰ ন, বহুত ডাঙৰ এৰিয়া হয়। লাইভ স্কেটছ, কাৰোবাৰ যদি স্কেটছ কৰাবলৈ মন আছে, ছেল্ফ পৰ্ট্ৰেইট, তেনেহ'লে ইয়াত কৰাব পাৰে। লাইভ স্কেটছ, ছবি ঘৰ, কিবা কনফাৰেঞ্চ হল। এইফালে আহি আমি পালোহি জিপ লাইন আছে, এইবিলাক এক্টিভিটিছ আছে কিবা কিবি। জিপ লাইন কৰিবলৈ হ'লে 150 পাৰ পাৰ্চন। ইয়াতে এটা কথা কৈ দিওঁ আপোনালোকক, মানে আমি যিটো টিকেট কাটিছোঁ, কিমানকৈ ল'লে আমাৰ টিকেট? 286 286 পাৰ পাৰ্চন।
নহয় 262 নেকি 262 786 হৈছে টোটেল মানে বিকাশৰ কাৰণেও কাটিব লগা হৈছে মানে 5 বছৰৰ ওপৰৰ হলে টিকেট কাটিব লাগে ৰেহাই নাই খালি ধিয়াহে ফ্ৰী আৰু বাকি তিনজনৰ কাৰণে কাটিলো 262 পাৰ পাৰসন আৰু তাতে মানে যিখিনি পইচা লৈছে সেই পইচাখিনি মানে আপোনালোকে এক্টিভিটিজত খৰচ কৰিব পাৰিব এক্টিভিটিজ বিলাকৰ দাম মেনশন কৰা আছে হেতু মতে আপোনালোকে খৰচ কৰি গলেই হল আৰু কোনটো এক্টিভিটি কৰিবলে কিমান পইচা খৰচ কৰিব বিচাৰিছে কুপন বিলাক বসাই গলে মানে যিটো ভাল লাগে হেতুত খৰচ কৰিলে হল বাকি চাওকচোন মই দেখুৱাই আছো বাই বাই এইটো বোটিং ইয়াতে আছে নট এলাউড হে লিখা আছে দেখোন জিপ লাইন বোটিং নট এলাউড উইদাউট ওয়্যাৰিং লাইফ জ্যাকেট সঁচা কথাটো কৈছো একচুয়ালি সুইমিং পুলত নামিম বুলি ভাবি আহিছো ঘৰৰ পৰা সেই কাৰণে মানে পতককে খৰচ নকৰো এতিয়া কুপন কিটা থাককচোন তাতো মানে সুইমিং পুলতো পাৰ পারসন 200 টকাকে লাগে পাৰ আৱাৰ গতিকে তিনটা মানুহৰ 600 টকা গৈয়ে আছে বিকাশৰ যেনিবা 150 বোলে কিডছ বিলাকৰ 50 টকা ৰেহাই আৰু গতিকে চাওচোন একেবাৰে শেষলৈকে ক'ত খৰচ কৰো চাইলো ইয়াতে ফাষ্ট ফুড পাই ন খাবা নেকি বা নে চাই লওঁ এই এক্টিভিটিজ বিভিন্ন ধৰণৰ এক্টিভিটিজ কিডছৰ আছে কি আছে মই দেখুৱাই আছো দেই বাৰ্মা ব্ৰিজ হৰ্স ৰাইড এইবিলাক চাওক সৰু সৰু ল'ৰা আছে এই চেছ বৰ্ডত যা বল চেছ বৰ্ডটোত যাব পাৰিবি এই বিকাশৰ পুৰা ফুৰ্তি এটো পুৰা ওপেন এৰিয়া ইমান ধুনিয়া চাওকচোন একদম বেক সাইড চাওক পুৰা গ্ৰীনাৰী কমপ্লিট গছ গছনি ফুল অভাৱ নাই মানে কমপ্লিট গ্ৰীন এইবিলাক সৰু সৰু ল'ৰা ছোৱালীবিলাকে উঠি ভাল পায় আৰু এইবিলাক খেলিবলৈ বহুত কিবা কিবি আছে আৰু এইবোৰ কটেজ দেখা পাইছে আপোনালোকে এইবিলাক নাইট ষ্টে কৰিলে থাকিব পাৰে এটো এটা চেছ বৰ্ড পাইছো এই পেলে এটা পা আনটাইলে নে তই যে ঘৰত খেলি থাক চেছ খেল যে ভাবি আছ ইমান ভাবিলে নহব ইয়াত হয়তো এটা ডাঙিয়ান গধুৰ আছে নে অকমান গধুৰ আছে বা কি সুন্দৰ পৰিবেশ ঠাণ্ডা ঠাণ্ডা লাগিছে নে গৰম হে লাগিছে নিয়া এয়া কটেজ দেখিছে কটেজ এটোৰ নাম মানস হয় আৰু ইমান ধুনিয়া পৰিবেশৰ মাজত আছে নহয় সম্পূৰ্ণ সেউজীয়া চাহ বাগিচাৰ মাজত মানে গাঁৱলীয়া পৰিবেশত আমি যেতিয়া সোমাই আহিছিলো ইমান সোমাব লাগে গাঁৱৰ মাজত ভবাই নাছিলো এটোৰ নাম দিহিং একদম amidst নেচাৰ মানে ইয়াতে এক ৰাতি থাকিব পাৰিলেও হয়তো বহুত ভাল লাগিব কিন্তু আমি আজি নাইট ষ্টে নকৰো বাৰু আপোনালোকে নাইট ষ্টে কৰিব পাৰে আৰু এডভান্স বুকিংও কৰিব পাৰে এটোৰ নাম হৈছে কামেং একেটা নতুন সাগে কটেজ বিলাক দেখাতে লাগিছে উডেন হয় পিলাৰ বিলাক আৰু ওপৰৰ আৰু খেৰো আছে অকন চাওক এটোৰ নাম কলং দেখাত একেই গুটেকিটা প্ৰাইস বিলাক মই ক'ব নোৱাৰিম বাৰু নাইট ষ্টে কৰিলে কিমান হয় আপোনালোকে গুগলত সাৰ্চ কৰি ল'ব পাৰে এটো লুইট এটো অলপ ডাঙৰ আৰু আসাম টাইপৰ নিচিনা আৰু এটো বৰ্ণই এটা উঠিলি নে উঠিলি আৰু এবাৰ উঠিবি বল মই ভিডিঅ' কৰি দিম ইমান ৰ'দ তই আংকলক ক্ৰছ হৈ গুচি যা তই এটা পিলিকা মানুহ ইমান জাগা নালাগে নহয় যা পুৰা এন্টাৰটেইনমেন্ট চলি আছে দে ধিয়ায়ো পুৰা এনজয় কৰিছে একদম হাঁহিত তাই থাকিব পাৰা নাই ইমান গৰম লাগিছে কিন্তু তাই ভাল পাইছে বান্দৰ নেকি এটো বান্দৰ বান্দৰ এটো বান্দৰ চাই কথা বান্দৰ এটো কয় বুঢ়া বান্দৰ গাছ বান্দৰ তো নেচা কলে গ'ল কিয় হয়
আমি ঠিকছে এক্টিভিটিজ কৰিলোঁ এইফালে তাইও পূৰা এনজয় কৰিছে একদম জুলনা এতিয়া আমি এফালে বেলেগ এখন পৃথিৱী এই পুখুৰীটোৰ সিপাৰে কি আছে মই কৈছোঁ এইটো এখন নদী চাওক একে কাষেৰে বৈ গৈছে এইখন নদী দেখিছেনে একদম কাষেৰে বৈ গৈছে ঘুগ্ৰাজলী নদী চাগে নাজানো দেই মই আন্দাজতহে কৈছোঁ আপোনালোকে কমেণ্ট কৰি জনাব জানে যদি একেবাৰে কাষত নদীখন বৈ গৈছে এয়া চাওক বা নদীৰ পানী স্পীড আছে ন বাৰিষা ছিজন আৰু এইফালে এখন বেলেগ পৃথিৱী মই কৈছোঁ নহয় আপোনালোকক এয়া টিলা আছে এইবিলাক বেলেগৰ ফটোত ভিডিঅ'তহে দেখি আছিলোঁ ইমান দিনে আজি নিজে আহি গ'লোঁ এয়া চাওক পূৰা পানী বৈ গৈ আছে একেবাৰে নদীৰ কাষত দেই পানীৰ কুলু কুলু শব্দ বতাহৰ শব্দ এই ঘাঁহখিনি ইমান ধুনীয়া চাওকচোন কমপ্লিট গ্ৰীণ ভৰি গছকিব লাগিব ইয়াত আৰ্চাৰী আছে এইবিলাক নকৰোঁ এইটো নহয় এইটো ঠিকে এইটো তুমি উঠিলা নহয় মাণ্ডুলৈ যাওঁতে এইফালে হৰ্চ ৰাইডিং আছে ৱাও ফ্ৰণ্টত এইটো টিলা এটা আছে তাৰ ওপৰত বুদ্ধদেৱৰ মূৰ্তি এটা আছে একদম ছিগনেচাৰ প্লেচ আৰু কনকা ভিলেজ ৰিজৰ্টৰ দেখিয়ে থাকোঁ বেলেগৰ ভিডিঅ'ত এফালে হৰ্চ ৰাইডিং আছে গৰুহে দেখিছোঁ নেযাওঁ হৰ্চ ৰাইডিং নকৰিলেও হ'ব হাই ঘাঁহখিনি এইটো প্লান্টেড গ্ৰাছ হ'ব ন চেণ্ডেল খুলি বহিব লাগিব তাত উঠিব সোমাবই নিদিয়ে বাউণ্ডাৰীৰ ভিতৰত হয়তো তাত উঠিছেগে চাগে এইটো যাব নিদিয়ে বোলে তাত টিকলা গৈ একেবাৰে বুদ্ধদেৱৰ মূৰত চুই আহিলেগে গৰম লাগিছে ইয়াতে শেষ আৰু ৰিজৰ্টটো এইফালে নদীৰ পাৰত গৰু ইয়াতে বহিম আৰু দে আজি উইকডেজ হয় মঙলবাৰ তথাপিতো মানুহ অলপ হৈছে বাৰু ব'টিং হৈ আছে এইফালে একদম ওপৰত আহি গ'লোঁ ধুনীয়া বতাহ এইখন নদীৰ পাৰ একদম বালিচৰ এইটো ব'টিং এৰিয়া হয় আমি এতিয়া ব'টিং নকৰোঁ আৰু পোৱালি ছোৱালী লৈ এই ঘাঁহখিনি ভাল লাগিছে অকণ বহো নেকি ইয়াতে কমপ্লিট গ্ৰীনেৰী মই ভৰি খুলি চাওঁ গছকি চাইছোঁ আৰু ভৰিৰে ঠাণ্ডাত আৰ্টিফিচিয়েলহে লাগিছে ঘাঁহটো এইটো চাওকচোন এয়া মানে গছকোতে একদম চফ্টনেছ নাই খুচি দিছে ক'ত এইফালৰ পৰা আহিলোঁ এনেকৈ ঘূৰি এইটো ফাষ্ট ফুডৰ কেণ্টিনটো আছিলে এনেকৈ আহি এইখিনিতে এইফালে ইনডোৰ গেমছ আছে ভিতৰত কিনো আছে বলকচোন আমি অলপ আগত এই কাষতে বহি আছিলোঁ সেইটো চেছ বৰ্ডটো আছিলে আৰু এই এক্টিভিটিজবিলাক আমি অলৰেডি কৰিলোঁ বাৰু কাষতে ইনডোৰ গেমছৰ এটা ঘৰ দেখিছোঁ ভিতৰলৈ সোমাই যাওঁচোন কিনো আছে চাই আহোঁ ধিয়াক লৈ ইমান ঘামিছোঁ চাওকচোন ৰাতিপুৱা নগাঁৱত পূৰা বৰষুণ আছিলে মই ভাবিছিলোঁ বতৰটো ভাল হ'ব আহি ইয়াত পোৱাহিলৈ কমপ্লিট মানে গৰম উপায় নাই ঘামি জিমি ঘূৰি ফুৰিছোঁ ধিয়াক কোচত লৈ ব্লগিং কৰি আছোঁ গেমছৰ ঘৰটো এয়া টেবল টেনিছ খেলিব পাৰে কেৰম খেলিব পাৰে
এয়া ৰেচিডেঞ্চিয়েল এৰিয়া হয় একচুৱেলি অনলি ফৰ ৰেচিডেণ্ট গেষ্ট বুলি লিখা আছে তথাপিতো চাই যাওঁচোন কিনো আছে খুব ধুনীয়া একদম জংঘল মংগল এইটো পাজেল হ'ব চোৱা হয়নে গলি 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 সেই তলত শিলগুটি সেইফালে ফাউণ্টেন আছিলে এতিয়া বন্ধ হ'ল হেই নহয় ব'ল এয়া যিটো ডে আউটিং পাৰ্ট আছিলে সেই পাৰ্টটো আমি চাই শেষ কৰিলোঁ প্ৰায় 2 ঘণ্টামান সময় থাকিলোঁ আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ ছুইমিং পুলটো আগত আছে ন ৰেষ্টুৰেণ্টটো আগত আছে তো ইয়াৰ পৰা ওলাই দিছোঁ ওলাই গৈ আমি এতিয়া যাম অপজিট ছাইডে থকা পাৰ্টটোত সেইফালেনো কি আছে চামগৈ যিহেতু আহি পাওঁতেই দেৰি হ'ল আমাৰ কৈছোঁৱে আপোনালোকক গতিকে অকণ সোনকালে চাইছোঁ আৰু এক্টিভিটিজবোৰনো কিনো কৰিম আৰু কেঁচুৱাৰ লগত লৈ গতিকে ইমান কৰি থকা নাই চালোঁ যিমানখিনি চাব লগা আছিলে সেইটো আছিলে আপোনালোকৰ টিকেট কটা ঠাইডোখৰ দেখুৱাইছিলোঁ অলপ আগত এতিয়া আমি এইফালে যাওঁ পাৰ্কিং প্লেচটো চাওকচোন ইমান বেছি গাড়ী মানে ষ্টে কৰা গেষ্টটো বহুত আছেতো আৰু ডে আউটিঙৰ কাৰণেও যথেষ্ট আহে বাৰু আমি নাথাকোঁ যাবগৈ লাগিব গতিকে ইয়াৰ অপজিট ছাইডৰ যিটো এৰিয়া আছে তাতনো কি আছে চামগৈ ব'লক আপোনালোকৰ আমাৰ লগতে গৈ থাকক এয়া চাওকচোন তামোল গছত জালুক গছ গোলমৰিচ যিটো জালুক গছ বগাই গৈছে দেখাত পাণৰ নিচিনা আৰু দুই কাষে তামোল গছ মাজত কৰিডৰ দুইফালে টি গাৰ্ডেন এইটো ছাইডত আহি গ'লোঁ আমি এতিয়া মেইন ৰেষ্টুৰেণ্টখন ইয়াতে আছে বুলি কৈছে আৰু ছুইমিং পুল এৰিয়াটো ইয়াতে আছে পালোহি বাৰু দেখুৱাই আছোঁ আপোনালোকক এইটো ছাইডত কি আছে ৱাশৰুম হেপী আৱাৰ্ছ 4 PM to 8 PM আচ্ছা ৰাতি ৱাও ইয়াত একদম পৰিৱেশটোৱে বেলেগ এইটোহে মেইন আচলতে ৰেষ্টুৰেণ্ট এৰিয়া হয় সেইটো ছুইমিং পুল ব'ল হা অঁ এতিয়া আমি আহি পাই গ'লোঁ ছুইমিং পুল আৰু ৰেষ্টুৰেণ্টৰ যিটো এৰিয়া আছে এইফালে অপজিট ছাইডত আৰু মানে এটা পাৰ্টত এক্টিভিটিজখিনি আছে আৰু এটা পাৰ্টত ৰেষ্টুৰেণ্ট আৰু ছুইমিং পুলটো আছে আমি এইফালে আহি গ'লোঁ আৰু ইয়াতে লাইভ পাৰফৰ্মেঞ্চ হৈ আছে এগৰাকী ছোৱালীয়ে খুব ধুনীয়া অসমীয়া গান গাই আছে কিন্তু মই আপোনালোকক শুনাব নোৱাৰিম যিহেতু কপিৰাইট ক্লেইম হৈ যাব এইটো হৈছে মেইন ৰেষ্টুৰেণ্টখন খুবেই বেছি ডেক'ৰেটেড হয় বাঁহ আৰু বেতৰ সামগ্ৰী কিছুমানেৰে ডেক'ৰেট কৰা আছে খুব ধুনীয়া আমি এতিয়াই ৰেষ্টুৰেণ্টত নোসোমাওঁ সদ্যহতে আমি যাম এতিয়া ছুইমিং পুলৰ ফালে তালৈ গৈ আপোনালোকক দেখুৱাই আছোঁ তাতনো কেনেকুৱা পৰিৱেশৰ হৈ আছে সৃষ্টি আৰু লগতে কিছুমান ইম্পৰ্টেণ্ট কথাও মই আপোনালোকক ক'ম ইয়াতে যেতিয়া আপোনালোকে কনকা ভিলেজ ৰিজৰ্টলৈ আহিব যদিহে ছুইমিং কৰিম বুলি ভাবিছে তেনেহ'লে কি আপোনালোকে কৰিব লাগিব মই অকণমান কৈ দিম ব'লকচোন এই বৰ্ডখন দেখুৱাই দিওঁ ইয়াতে লিখা আছে পুল ৰুলছ কনকা ছুইম এটায়াৰ পলিচি মেইনলি মানে এইটো আপোনালোকে মনত ৰাখিব লাগিব কটন আৰু গেঞ্জি কাপোৰৰ কোনো ধৰণৰ টি চাৰ্ট বা পেণ্ট পিন্ধি পেলাই ছুইমিং পুলত সোমাব নিদিয়ে আৰু ছোৱালী হ'লে ইয়াৰ লেগিংছ কুৰ্তা পিন্ধি নোৱাৰিব আপোনালোকে আৰু টি চাৰ্ট আৰু হাফ পেণ্ট পিন্ধি বা 3/4 পেণ্ট পিন্ধিও নোৱাৰিব ল'ৰায়ো কোনো ধৰণৰ টি চাৰ্ট পিন্ধি নামিব নোৱাৰিব মোৰ ক্ষেত্ৰতো তেনেকুৱাই হ'ল মই 3/4 পেণ্ট এটা আৰু গেঞ্জি কাপোৰৰ টি চাৰ্ট এটা লৈ আহিছিলোঁ কিন্তু তেওঁলোকে এলাউ নকৰিলে আৰু অৱশেষত তেওঁলোকৰ পৰাই মই কাপোৰ ল'ব লগা হ'ল কাপোৰ ready for swimming এইফালে মামা আই এই মামা এইফালে এইফালে চোৱা এইফালে আৰু মই ছুইমিং পুলৰ বাহিৰত আৰু সেইফালে ধিয়াৰ দেউতাক আৰু বিকাশে পূৰা নাচি বাগি একদম গান গাই মানে ছুইমিং পুলত এনজয় কৰি আছে ময়ো যাম এচা কষ্টিউম বেলেগ মই যিটো পিন্ধি আহিছিলোঁ ঘৰৰ পৰা সেইটো এলাউ নাই চশমা পৰি থাকিলে পানীত তেতিয়া মিষ্টাৰ শৰ্মাই বিচাৰি ফুৰিছে চশমাযোৰ ক'ত পৰিলে নাজানো আৰু বহুত দ কিন্তু দেই মই ইমান দ হ'ব বুলি ভবা নাছিলোঁ তেওঁ বিচাৰি আছে চশমা পালানে
ছুইমিং পুলৰ এনজয়মেণ্টখিনি সামৰণি মাৰি আমি এতিয়া আহিছোঁ খাবৰ কাৰণে বহুত সময় লাগি গ'ল ছুইমিং পুলৰ পৰা ওলোৱাৰ পিছতো গা পা ধুই ড্ৰেছ চেঞ্জ কৰি আহোঁতে যিহেতু চেঞ্জিং ৰুম লেডিছৰ কাৰণে এটাই থাকে জেণ্টছৰ কাৰণে এটাই থাকে বহুত সময় ৱেইট কৰিব লগা হয় বাৰু যি কি নহওক সেইখিনি সামৰণি মাৰি আমি এতিয়া আহি গ'লোঁ খাবলৈ আৰু ধিয়াকো ড্ৰেছ চেঞ্জ কৰাই দিলোঁ তাই যদিও ছুইমিং পুলত নামা নাই তাইও দিনটো ঘূৰি ফুৰিছে ঘামি জিমি সেইকাৰণে কাপোৰ কানি সলাই ফ্ৰেছ কৰি দিলোঁ তাইকো আমি গোটেইকেইটা এতিয়া সম্পূৰ্ণ ফ্ৰেছ আৰু আমি এতিয়া আহি গ'লোঁ ৰেষ্টুৰেণ্টত এয়া চাওকচোন ইমান বেছি ধুনীয়া ৰেষ্টুৰেণ্টখন অথনি মই বাহিৰৰ পৰা দেখুৱাইছিলোঁ আপোনালোকক এতিয়া ভিতৰ চৰা দেখুৱাইছোঁ সম্পূৰ্ণ ডলা চালনী আৰু বিভিন্ন বাঁহ বেতৰ সামগ্ৰীৰে সজাই থোৱা আছে বহুত বেছি ভোক লাগি আছে যিহেতু দিনটো একো খোৱা হোৱা নাই ৰাতিপুৱাই ব্ৰেকফাষ্ট কৰা এয়া আমি দিলোঁ হায়দৰাবাদী চিকেন বিৰিয়ানী আৰু লগতে চিলি চিকেন মানে গ্ৰেভি অকণমান আৰু খুবেই টেষ্টি হৈছিলে খানাটো খাবলৈ অকণমান কষ্টলি হয় বাৰু উপায় নাই যিহেতু ৰিজৰ্ট হয় কিন্তু বহুতেই বেছি টেষ্টি আছিলে খানাটো এয়া আমি ৰেষ্টুৰেণ্টৰ পৰা ওলাই আহিলোঁ সন্ধিয়াৰ পৰিৱেশ এতিয়া আৰু ছুইমিং পুলতো কোনো নাই একেবাৰে খালী এয়া দেখিছে আপোনালোকে আৰু প্ৰায় আন্ধাৰ হ'বলৈ লৈছে 6টা বাজি গ'ল আমি এতিয়া ওলাই দিওঁ ইয়াৰ পৰা যিহেতু আমি নগাঁওলৈকে যাব লাগিব বহুত দূৰ কিন্তু বিকাশৰ খেলিবলৈ হেঁপাহ পলোৱা নাই সি আৰু অকণমান কিবা কিবি খেলোঁ বুলি ক'লে সেইকাৰণে আমি ৰৈ দিলোঁ এয়া দেখিছে ল'ৰা ছোৱালীবিলাকে কিমান এনজয় কৰি আছে সন্ধিয়া সময়ত সেইকাৰণে বিকাশকো আৰু অকণমান কিবা কিবি এক্টিভিটিজ কৰাই দিলোঁ আমি তাৰপিছতে ওলাই যাম ভিডিঅ'টো শেষ কৰি দিওঁ ইয়াতে চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব নতুনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়াহে আহিবলগীয়া ভিডিঅ'বোৰ চাবলৈ পাব আহি আছোঁ অতি কম দিনৰ ভিতৰত অন্য এটি ভিডিঅ' লৈ আজি ইয়াতে সামৰিছোঁ এয়া মাক জীয়েক দুয়োজনী আমি জুলনাত এনজয় কৰি আছোঁ আৰু এনেকৈয়ে আজিৰ ভিডিঅ'টো শেষ কৰি দিওঁ বাই বাই